এম কে জুয়েলারী বর্তমান সমগ্র অসমৰ এটি চিনাকি নাম এম কে জুয়েলারী। নমস্কার, মই এম কে জুয়েলারী প্রোপাইটর আশীষ দাস। সমগ্র যোরহাট আর অসমবাসী রাইজলৈ আগন্তুক দুর্গা পূজার শুভেচ্ছা জ্ঞাপন করল। ধন্যবাদ। নমস্কার, নিউজ নৰ ষ্টুডিঅ'ত মই সীমন্ত অনুপ বৰুৱা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদ। পশ্চিম যোৰহাটত খেল মহাৰণ আৰম্ভ। অংশগ্ৰহণ কৰিলে স্থানীয় বিধায়কৰ লগতে জিলাৰ প্ৰশাসনিক বিষয়াই। নিউজ নৰ এক ৰিপৰ্ট। পশ্চিম যোৰহাটত খেল মহাৰণ আৰম্ভ। ৰাজ্যৰ লগতে যোৰহাট জিলাৰ 88টা স্থানত খেল মহাৰণ 1 নৱেম্বৰৰ পৰা আৰম্ভ হৈছে। পঞ্চায়তসমূহৰ উদ্যোগত স্থানীয় সুবিধাজনক খেলপথাৰসমূহত আয়োজন কৰা খেল মহাৰণৰ বিভিন্ন বিভাগত শ শ খেলুৱৈৰ লগতে জ্যেষ্ঠসকলেও প্ৰতিযোগিতা কৰিছে। 19 বছৰলৈকে এটা শাখাৰ, 19 বছৰৰ ওপৰৰ সকলৰ বাবে আনটো শাখাত আয়োজিত খেল মহাৰণৰ বিভিন্ন প্ৰতিযোগিতাসমূহত উপস্থিত থকা প্ৰায়সকলেই অংশগ্ৰহণ কৰিছে। অঞ্চলটোৰ যোৰহাট আৰু উত্তৰ পশ্চিম যোৰহাট উন্নয়নখণ্ডৰ এলেকাভুক্ত প্ৰতিখন পঞ্চায়তে আয়োজন কৰা খেল মহাৰণত উলহ মালহ পৰিৱেশৰ সৃষ্টি হৈছে। 48 নং উত্তৰ নামনি চৰাইবাহী গাঁও পঞ্চায়তে পশ্চিম যোৰহাট ক্ৰীড়াসন্থাৰ খেলপথাৰত অনুষ্ঠিত কৰা খেল মহাৰণৰ ফ্লেগ দাঙি শুভাৰম্ভ কৰে স্থানীয় বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীয়ে। পঞ্চায়তৰ সভাপতি মহেশ বৰাৰ সভাপতিত্বত অনুষ্ঠিত সভাত খেল মহাৰণৰ লক্ষ্য, উদ্দেশ্য আৰু খেলুৱৈৰ কৰণীয়ৰ সম্পৰ্কত যোৰহাট জিলা পৰিষদৰ CO আৰু খণ্ড উন্নয়ন বিষয়াই মন্তব্য আগবঢ়ায়। চাৰিঙীয়া খৰাগম চাপৰিত চৰকাৰীভাৱে নিৰ্মাণ কৰা খেলপথাৰখনত 45 নং পশ্চিম সৰু চৰাই আৰু 46 নং চাৰিঙীয়া গাঁও পঞ্চায়তে খেল মহাৰণে প্ৰতিযোগিতা অনুষ্ঠিত কৰে। অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক প্ৰকাশ চন্দ্ৰ বৰাই শুভাৰম্ভ কৰে প্ৰতিযোগিতাখন। স্থানীয় বিধায়ক ভৱেন্দ্ৰনাথ ভৰালী, অতিৰিক্ত আয়ুক্ত চুলতানা আখতাৰৰ লগতে ভালেকেইগৰাকী উচ্চপদস্থ বিষয়া, যোৰহাট জিলা পৰিষদৰ সৰু চৰাই সদস্যা মঞ্জু দত্ত, পঞ্চায়তৰ সভাপতি প্ৰশান্ত বৰা, দীপশিখা শৰ্মা বনিয়াই খেল মহাৰণৰ লক্ষ্য, উদ্দেশ্য সম্পৰ্কে বক্তব্য আগবঢ়ায়। বহুসংখ্যক লোকো উপস্থিত থাকে। কাৰ্যসূচী গ্ৰহণ কৰিছে। এই কাৰ্যসূচীৰ জৰিয়তে আমি খেল মহাৰণ আৰু সাংস্কৃতিক মহাসংগ্ৰাম, এই দুটা কাৰ্যসূচী আমি লৈছোঁ। ইয়াৰ লক্ষ্য এটাই, সেইটো হ'ল আমাৰ গাঁৱে ভূঞে একেবাৰে ভিতৰুৱা অঞ্চলত থকা কণ কণ ল'ৰা ছোৱালী বা জ্যেষ্ঠৰ খেলৰ প্ৰতি, গীতৰ প্ৰতি, সাংস্কৃতিক কাৰ্যসূচীৰ প্ৰতি যিখিনি প্ৰতিভা আছে, সেই প্ৰতিভাসমূহ বাহিৰলৈ উলিয়াই আনি তেওঁলোকক সুবিধা দিয়াৰ ব্যৱস্থা কৰাটো আমাৰ চৰকাৰৰ লক্ষ্য। সেই উদ্দেশ্যে বিভিন্ন পঞ্চায়তৰ খেলুৱৈসকল বা সাংস্কৃতিক কৰ্মীসকলৰ এই কাৰ্যসূচীটোত আমি নিশ্চিতভাৱেই গাঁও অঞ্চলৰ পৰা কিছু প্ৰতিভা আমি উলিয়াই আনিব পাৰিম বুলি ভাবিছোঁ। এই ক্ষেত্ৰত অসমত যথেষ্ট উদাহৰণ আছে। হিমা দাস, লাভলীনা বৰগোহাঁই, মামণি শইকীয়াকে ধৰি যিখিনি প্ৰতিভা ওলাই আহিছে একেবাৰে ভিতৰুৱা অঞ্চলৰ, য'ত নেকি চৰকাৰী সুবিধাই তাত পোৱাগেই নাই, গতিকে আমি ভাবিছোঁ এই কাৰ্যসূচীৰ জৰিয়তে আমাৰ গাঁৱৰ যিখিনি প্ৰতিভা, সেই প্ৰতিভাক আমি ৰাজ্যিক পৰ্যায়লৈ উলিয়াই আনিবলৈ সক্ষম হ'ম। সেই উদ্দেশ্যে এই কাৰ্যসূচীটো কৰিছে আৰু মই সকলোলৈ আন্তৰিক শুভেচ্ছা জনাইছোঁ, কাৰণ আমি এটা সুন্দৰ পৰিক্ৰমাৰ মাজেৰে এই প্ৰতিভাখিনিক আমি উলিয়াই আনিব পাৰিম। খেলুৱৈসকললৈ মোৰ শুভেচ্ছা থাকিল। আশা কৰিছোঁ সকলোৱে আন্তৰিকতাৰ সৈতে এই সংগ্ৰামত যোগ দি নিজৰ প্ৰতিভা বিকশিত কৰাত সুবিধা হ'ব। সকলোকে পুনৰ শুভেচ্ছা, অভিনন্দন জনাই সকলোকে নমস্কাৰ। আজি অসমৰ ৰাজ্যৰ ক্ৰীড়াৰ ইতিহাসত এক বৃহৎ প্ৰতিযোগিতা আমাৰ গোটেই দেশজুৰি আৰম্ভ হৈছে। আজি ইয়াত আমি 45 নং আৰু 46 নং গাঁও পঞ্চায়তত এই খেলৰ শুভাৰম্ভ কৰিছোঁ। আজি এথলেটিক প্ৰতিযোগিতা হ'ব। আমি 5খন প্ৰতিযোগিতা ইয়াত আমাৰ হ'ব। খো খো হ'ব, কাবাডী হ'ব, ভলীবল হ'ব আৰু ফুটবল খেল হ'ব। আমি সকলোকে ইয়াত আমাৰ গাঁওসমূহত যিখিনি আমাৰ ল'ৰা ছোৱালী আছে, আমাৰ যিখিনি খেলত প্ৰতিভা আছে, সেই প্ৰতিভাখিনি উদ্ভাসিত কৰাৰ উদ্দেশ্যে চৰকাৰৰ এই বৃহৎ পদক্ষেপ, আৰু এই পদক্ষেপত আমি আশা কৰিছোঁ আমাৰ দেশৰ সকলো ৰাইজে আমাক যাতে সহযোগিতা আগবঢ়ায়, আমাৰ সন্তানসকলক আমি যাতে আগবঢ়াই নিব পাৰোঁ খেল জগতত এখন বিভিন্ন বিশেষ আসন দখল কৰিবলৈ। মই সকলোলৈকে আজি এই মঞ্চৰ পৰা ইয়াকে অনুৰোধ জনাইছোঁ। ধন্যবাদ। আৰম্ভ হৈছে আৰু আজি 45 নং পশ্চিম সৰু চৰাই গাঁও পঞ্চায়ত আৰু 46 নং চাৰিঙীয়া গাঁও পঞ্চায়তৰ আমাৰ এই যি খেলপথাৰ, 46 নং চাৰিঙীয়া গাঁও পঞ্চায়তৰ খেলপথাৰত ইতিমধ্যে
আৰম্ভ হ'ব আৰু সেইটো আজি শুভাৰম্ভ কৰা হ'ল আৰু এই খেলখন আমাৰ এক তাৰিখৰ পৰা আমাৰ দুদিন এথলেটিক্স প্ৰতিযোগিতাবিলাক হ'ব তাৰপিছতে ফুটবল হ'ব আমাৰ 3 আৰু 4 নৱেম্বৰত ফুটবল দিয়া আছে ভলীবল দিয়া আছে 5 আৰু 6 নৱেম্বৰ আৰু কাবাডী দিয়া আছে 7-8 নৱেম্বৰ আৰু সেইধৰণে খো খো 9 আৰু 10 নৱেম্বৰ আমাৰ গাঁও পঞ্চায়ত পৰ্যায়ত আমাৰ 10 নৱেম্বৰৰ ভিতৰত খেলসমূহ শেষ হ'ব লাগে আৰু ইয়াৰ যি মহৎ উদ্দেশ্য সেই উদ্দেশ্যটো আমি সকলোৱে ইতিমধ্যে গম পাইছোঁ যে আমাৰ অসমৰ চুকে কোণে অঞ্চল বিশেষে সোমাই থকা এই সুপ্ত প্ৰতিভাবিলাক জাগ্ৰত কৰাৰ উদ্দেশ্যে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযোৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই খেল মহাৰণৰ প্ৰস্তুতি চলাইছে আৰু আশা ৰাখিছে যে গাঁও অঞ্চলত সোমাই থকা এই খেলুৱৈসকলক ৰাজ্যিক পৰ্যায়ত আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত যাতে চিনাকি দিব পৰাকৈ এজন শ্ৰেষ্ঠ খেলুৱৈ হয় তাৰ উদ্দেশ্যে এই খেলসমূহ পাতিছে আৰু তাৰ লগে আমাৰ ইয়াতো আজি 45 নং পশ্চিম খৰচুৱা 46 নং চাৰিঙা গাঁও পঞ্চায়তত এই আজি খেল মহাৰণৰ শুভাৰম্ভ কৰা হ'ল আমাৰ খেলত সহযোগিতা কৰাখিনিৰ ভিতৰত আমি গাঁও পঞ্চায়ত মূলতে আছোঁ শিক্ষকসকল আছে আমাৰ ক্ৰীড়া সংস্থা আছে জনস্বাস্থ্য কাৰিকৰী বিভাগ আছে আৰু আমাৰ স্বাস্থ্য বিভাগো আছে গতিকে মই সকলোৰ সহযোগত এটা সফল ৰূপায়ণ হৈছে আৰু মই সকলো খেলুৱৈলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমাৰ এথলেটিক্সত 100ৰ ওপৰত আছে সৰু পৰ্যায়ত আৰু ওপৰখিনিতো 100ৰ ওপৰতে আছে আৰু খোখোত আমাৰ আছে খোখোত অলপ কম বাৰু কাৰণ খোখোৰ আমাৰ গাঁও পঞ্চায়ত পৰ্যায়ত অলপ মানে ল'ৰা ছোৱালীখিনিৰ মাজত খোখোটোৰ প্ৰভাৱটো অলপ কমি আছে কিন্তু কাবাডীটো আছে আমাৰ বহুত সংখ্যক ল'ৰা ছোৱালী আছে আৰু ফুটবলতো আমাৰ টীম দুটা পঞ্চায়ত মিলাই আমাৰ কমচে কম 10টা টীম ইতিমধ্যে আমাৰ ৰেডি হৈছে আৰু ভলীবল ক্ষেত্ৰতো ভলীবলৰ পৰ্যায় খেলতো আমাৰ দুটা পঞ্চায়ত মিলি আমাৰ প্ৰায় 10টা 15টা টীম আমাৰ এতিয়া ৰেডি হৈ আছে কিমান পৰ্যায়ৰ মাজত হ'ব গ্ৰামীণ জীৱিকা অভিযানৰ পৰাও আমি যিমানখিনি পাৰোঁ আমি গাঁওখন গাঁৱৰ পৰা উলিয়াই আনিবলৈ চেষ্টা কৰিছোঁ যাতে আমাৰ খেলুৱৈসকলে গাঁও পঞ্চায়ত লেভেলৰ পৰা গৈ আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়লৈকে খেলি দিব পাৰে আৰু ৰাইজেও আমাক বহুত ধৰণে সহযোগিতা আগবঢ়াব যোৰহাটৰ পৰা ৰমেন শইকীয়া ৰিপৰ্ট